নমস্কাৰ, কুমাৰ বসন্ত আসাম এই ইউটিউব চেনেললৈ মই সকলোকে স্বাগতম জনাইছোঁ। আজি আলোচনা কৰিম জ্যামিতিৰ কিছু কোণৰ সম্পৰ্কে। ইয়াৰ আগৰ ভিডিঅ'টোত মই আলোচনা কৰিছিলোঁ কোণৰ বিভিন্ন প্ৰকাৰ, সূক্ষ্ম কোণ, সমকোণ, স্থূল কোণ, প্ৰবিদ্ধ কোণ, সৰল কোণ, সম্পূৰ্ণ কোণ। গতিকে যদি পোৱা নাই তেতিয়াহ'লে ইয়াৰ ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, চাই ল'ব পাৰিব। আজি মই এই ভিডিঅ'টোত মূলতঃ আলোচনা কৰিম জুৰীয়া কোণৰ সম্পৰ্কে। জুৰীয়া কোণত আছে সন্নিহিত অৰ্থাৎ এডজাচেণ্ট এংগুলছ, কমপ্লিমেণ্টেৰী এংগুলছ অৰ্থাৎ পূৰক কোণ, তাৰপিছত ছাপ্লিমেণ্টেৰী এংগুলছ অৰ্থাৎ সম্পূৰক কোণ, তাৰপিছত আছে বিপৰীত কোণ, ভাৰ্টিকেলি অপজিট এংগুলছ। তাৰ লগতে মই বিভিন্ন ধৰণৰ আকাৰবিলাকৰ কিছু কথা আলোচনা কৰিম। আৰু মই সকলোকে এটা কথা প্ৰথমে কৈ লওঁ, যদিহে গোটেইখিনি ভিডিঅ' পোৱাত অসুবিধা হৈছে তেতিয়া মই ইয়াত দেখুওৱাৰ দৰে এটা কাম কৰিব, ইউটিউব অ'পেন কৰিব। ইউটিউব এনেদৰে অ'পেন কৰি পেলাই আপোনালোকক মই প্ৰথমে এইকাৰণেই কৈ লৈছোঁ, ইউটিউব অ'পেন কৰাৰ পিছত কি কৰিব, ইয়াতে এই ছাৰ্চ অপশ্যনটোত কুমাৰ বসন্ত আসাম বুলি লিখি ছাৰ্চ কৰিব। ইয়াতে মই দেখুৱাই দিছোঁ, কুমাৰ বসন্ত আসাম বুলি লিখি পেলাই ছাৰ্চ কৰিব। আৰু ছাৰ্চ কৰিলে এনেদৰে কুমাৰ বসন্ত আসাম বুলি লিখিলে এই চেনেলটো পাব। চেনেলটো পোৱাৰ পিছত কি কৰিব, ইয়াতে চেনেলৰ টাইটেলটোত এবাৰ ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত যদিহে ছাবস্ক্ৰাইব কৰা নাই, ইয়াতে এই ৰঙাকৈ লিখা ছাবস্ক্ৰাইব বুটনটোত ছাবস্ক্ৰাইব কৰি দিব। তাৰপিছতে কাষতে যিটো বেল আইকন ওলাইছে, এই বেল আইকনটোতে এনেদৰে প্ৰেছ কৰিব, তাতে অল, পাৰ্চনেলাইজ আৰু নান বুলি ওলাব, এই অলটোত টিপি দিব, তেতিয়া ছাবস্ক্ৰাইব হৈ গ'ল। কিন্তু গোটেই ভিডিঅ'খিনি আপোনালোকে চিৰিয়েলকৈ পাবলৈ হ'লে এটা কাম কৰিব লাগিব, এই ওপৰৰ ফালে চাওক, ইয়াতে হোম, ভিডিঅ'জ, প্লে'লিষ্ট এনেকৈ ওলাইছে, গতিকে এই ভিডিঅ' অপশ্যনটোত টিপি দিব। ভিডিঅ' অপশ্যনটোত টিপি দিয়াৰ লগে লগে গোটেই ভিডিঅ'খিনি ক্ৰমাগতভাৱে পাই যাব, যিখিনি মই শেহতীয়াকৈ আপলোড কৰিছোঁ আগত থাকিব, আৰু আগৰ ভিডিঅ'খিনি এই তলৰ ফালে থাকিব। এনেদৰে চাই চাই গৈ থাকিব পাৰিব, গোটেই ভিডিঅ'খিনি চাই চাই গৈ থাকিব পাৰিব। এয়া মই দেখুৱাই দিছোঁ, এনেদৰে আপোনালোকে চাই চাই গৈ থাকিব পাৰিব, ঠিক আছে। এতিয়া মই আলোচনা কৰিবলৈ লৈছোঁ পেয়াৰ্ছ অফ এংগুলছৰ সম্পৰ্কে। পেয়াৰ্ছ অফ এংগুলছ মানে হৈছে জুৰীয়া কোণ। জুৰীয়া কোণ কাক বোলে কৈ দিছোঁ, যে কোণৰ জোখৰ বা মাপৰ ওপৰত ভিত্তি কৰি যিবিলাক মানে কোণ জুৰীয়া কৰি থাকে সেইবিলাকেই হৈছে জুৰীয়া কোণ। মুঠতে ছটা ভাগত ভাগ কৰিব পাৰি জুৰীয়া কোণক, মনত ৰাখিব যে জুৰীয়া কোণক ছটা ভাগত ভাগ কৰিব পাৰি। আৰু সেই ভাগকেইটা হৈছে, এক নম্বৰতে হৈছে সন্নিহিত কোণ, দুই নম্বৰত হৈছে কমপ্লিমেণ্টেৰী এংগুলছ বা পূৰক কোণ, তিনি নম্বৰত হৈছে সম্পূৰক কোণ বা ছাপ্লিমেণ্টেৰী এংগুলছ। ঠিক সেইদৰে আমি পৰৱৰ্তী সময়ত বাকীকেইটা আলোচনা কৰিম, যেনে বিপৰীত কোণ আছে, একান্তৰ কোণ আছে, অনুৰূপ কোণ আছে, গতিকে আমি পৰৱৰ্তী সময়ত আলোচনা কৰিম। এতিয়া মই প্ৰথমে আলোচনা কৰিব বিচাৰিছোঁ সন্নিহিত কোণ কি। সন্নিহিত কোণ বুলি কওঁতে আচলতে এনেধৰণৰ কোণক বুজায়, মই এটা চিত্ৰ আঁকি বুজাই দিছোঁ। এই দুডাল আমি ৰশ্মি আঁকিলোঁ, ৰশ্মি অঁকাৰ পিছত এনেদৰে এডাল আঁকিলোঁ, চাব এইডাল এনেদৰে এডাল আঁকিলোঁ, তেতিয়া কি হ'ব, এইটো এটা কোণ হ'ল আৰু এইটো এটা কোণ হ'ল। এতিয়া ধৰি ল'লোঁ এই বিন্দুটো হ'ল এ বিন্দু, এই বিন্দুটো বি বিন্দু, এইটো বিন্দু হ'ল চি, আৰু এই বিন্দুটো আমি ডি বুলি ধৰি লৈছোঁ। এতিয়া আমি কি দেখিলোঁ, যে দুটা কোণ দেখিলোঁ, এ বি ডি আৰু ডি বি চি, দেখিছেনে, এ বি ডি আৰু ডি বি চি, এই দুটা কোণ দেখিছোঁ নহয় জানো। এতিয়া সন্নিহিত কোণ কাক বুলি ক'লে আমি এইটো বুজিব লাগিব, যে যদি দুটা কোণ এনেদৰে থাকে, সিহঁতৰ এটা সাধাৰণ শীৰ্ষবিন্দু, এইটো হ'ল শীৰ্ষবিন্দু, সাধাৰণ শীৰ্ষবিন্দুটো হ'ল বি বি বিন্দুটো, আৰু এটা সাধাৰণ বাহু থাকে, সাধাৰণ বাহু কোণটো মানে বি ডি, তাৰমানে দুয়োটা কোণৰে সাধাৰণ বাহু বা উমৈহতীয়া বাহু থাকে, তাৰমানে এইটো কোণৰো এডাল বাহু আৰু এইটো কোণৰো এডাল বাহু, গতিকে এডাল হ'ল সাধাৰণ বা উমৈহতীয়া বাহু। আৰু আৰু কি থাকিব লাগিব সন্নিহিত কোণত, যে কোণ কৰা বাহু দুটা সাধাৰণ বাহুৰ উভয় দিশত থাকে, এই সাধাৰণ বাহু এইটো হৈছে নহয়, এইফালে থাকিব এটা কোণ, এইফালে থাকিব এটা কোণ, তেতিয়াহ'লে এই দুটা কি বুলি কয়, সন্নিহিত কোণ বুলি কয়। নিশ্চয় বুজি পালে, আকৌ এবাৰ কৈ দিছোঁ, যে যদি দুটা কোণ এনেদৰে থাকে যে সিহঁতৰ এটা সাধাৰণ শীৰ্ষবিন্দু থাকে আৰু এটা সাধাৰণ বাহু থাকে, আৰু কোণ কৰা বাহু দুটা সাধাৰণ বাহুৰ উভয় দিশত থাকে, মানে এই সাধাৰণ বাহুৰ এইফালে এটা কোণ আছে, এইফালে এটা কোণ থাকে, তেতিয়াহ'লে তেনে কোণক সন্নিহিত কোণ বোলে, ঠিক আছে। এতিয়া মই পিছৰটোলৈ আগবাঢ়িছোঁ, সেইটো হৈছে পূৰক কোণ বা কমপ্লিমেণ্টেৰী এংগুলছ। এতিয়া মই আলোচনা কৰিবলৈ লৈছোঁ পূৰক কোণৰ সম্পৰ্কে, অৰ্থাৎ কমপ্লিমেণ্টেৰী এংগুলছ। পূৰক কোণ মানে কি কয়, যে যদি দুটা কোণ, দুটা কোণৰ সমষ্টি 90 ডিগ্ৰী হয়, তেতিয়া এটা গানটোৰ পূৰক কোণ বুলি কোৱা হয়। আকৌ কৈছোঁ যে দুটা কোণক পূৰক কোণ বুলি কোৱা হ'ব যেতিয়া কোণ দুটাৰ মাপৰ সমষ্টি 90 ডিগ্ৰী হয়। এইখিনিতে এটা কথা আছে,
মই খুব দরকারি কথা এটা কৈছো। এটা মই এটা কোণ আঁকি দেখুৱাইছো, তেতিয়া বুজিবলৈ সহজ হ'ব। এইটো এটা কোণ এ বি সি। ইয়াতে মই ইয়াতে রশ্মি যিটো এইটো কাৰ্চন দিছোঁ, কিন্তু বিন্দুটো মই ইয়াতহে লিখিছোঁ। আকৌ এ বিন্দুটো ইয়াত দিছোঁ, সি বিন্দুটো ইয়াত দিছোঁ, যে এ বি সি এটা কোণ। আৰু এটা মই কোণ আঁকিলোঁ, এইটো হ'ল ডি, এইটো হ'ল ই, এইটো হৈছে এফ। এই দুটা কোণ আঁকিলোঁ নহয় জানো? এই দুটা কোণৰ যোগফলটো, মানে ইয়াত কোণ দুটা আমি জোখমতে লিখা নাই, কিন্তু ধৰি ল'লে এই কোণ দুটাৰ যোগফল 90 ডিগ্ৰী। এটা 45, এটা 45 হ'ব পাৰে, এটা 60, এটা 30 হ'ব পাৰে, বা এটা 80, এটা 10 হ'ব পাৰে। মোৰ কথা হ'ল যে কোণ দুটা যোগ কৰিলে যদিহে 90 ডিগ্ৰী হয়, তেতিয়াহ'লে এই কোণ দুটাক কি বুলি কয়? পূৰক কোণ বুলি কয়। হ'ল, এতিয়া এইখিনিত গুৰুত্বপূৰ্ণ কথাটো ক'ত আহিলে, যে পূৰক কোণ দুটা সন্নিহিত হ'বও পাৰে নহ'বও পাৰে। এতিয়া সন্নিহিত মানে মই আগত বুজাইছিলোঁ যে একেলগে থাকিবও পাৰে। ধৰি ল'লোঁ এইটো এনেদৰেও থাকিব পাৰে, মই এইটো মহাই দিছোঁ, তেতিয়া কি হ'ব, এইটো এটা ধৰি ল'লোঁ, এইটো এ বুলিয়েই লিখিছোঁ। এই কোণ দুটা যোগ কৰিলে কিমান হ'ব? এই দুটা যোগ কৰিলে 90 ডিগ্ৰী হ'ব, নহয় জানো? এংগুল এ ই ডি আৰু এংগুল ডি ই এফ, এই কোণ দুটা যোগ কৰিলে কিমান হ'ব? 90 ডিগ্ৰী হ'ব। এতিয়া এনেদৰে হ'লে থাকিলে কি কয়, সন্নিহিত কোণ বুলি কয়। মানে এনেদৰে থাকিলে, গতিকে সন্নিহিত হ'বও পাৰে নহ'বও পাৰে, বা পৃথক পৃথককৈও থাকিব পাৰে, মই আগত যিটো আঁকি দেখুৱালোঁ। গতিকে পূৰক কোণ বুলি কওঁতে মাত্ৰ দুটা কোণৰ সমষ্টিটো 90 ডিগ্ৰী হ'ব লাগিব, তেতিয়া পূৰক কোণ বুলি কয়। আৰু দুইটা কোণ ওচৰাচুৰিকৈও থাকিব পাৰে, আঁতৰতো থাকিব পাৰে। ঠিক আছে, এতিয়া মই পিছৰ কথাটোলৈ আগবাঢ়ো। এইবাৰ মই আলোচনা কৰিবলৈ লৈছোঁ সম্পূৰক কোণৰ সম্পৰ্কে, অৰ্থাৎ ছাপ্লিমেণ্টৰী এংগুলছ। সম্পূৰক কোণ মানে যদিহে দুটা কোণ যোগ কৰিলে 180 ডিগ্ৰী হয়, তাৰমানে পূৰক কোণৰ লগত কথাটো মিলে। পূৰক কোণটো হৈছে যে কোণ দুটাৰ সমষ্টি যদি 90 ডিগ্ৰী হয় বা 1 সমকোণ হয়, তেতিয়া তাক ইটো সিটো পূৰক কোণ বোলে। আৰু সম্পূৰক কোণৰ কথাটো হ'ল যে পূৰক কোণৰ 90 ডিগ্ৰী আৰু সম্পূৰক কোণৰ 180 ডিগ্ৰী, মানে দুটা কোণ যোগ কৰিলে কি হ'ব, যদিহে 180 ডিগ্ৰী হয়। এতিয়া ধৰি ল'লোঁ ইয়াত আছে 30 ডিগ্ৰী আৰু ইয়াত আছে 150 ডিগ্ৰী, এইটো আমি ধৰি লৈছোঁ দেই, জোখমতে অঁকা নাই। এতিয়া এই 150ৰ লগত 30 যোগ কৰিলে কি হ'ব, 180 হ'ব। গতিকে এই কোণ দুটা হৈছে সম্পূৰক কোণ। এতিয়া আগৰ দৰে আমি এইটোও ক'ব পাৰোঁ যে সম্পূৰক কোণো সন্নিহিত হ'ব পাৰে। এই দুটা কিন্তু সন্নিহিত হৈ থকা নাই, পৃথকে পৃথকে আছে। সন্নিহিত হ'বলৈ হ'লে কেনেকুৱা হ'ব লাগিব, মই ইয়াতে দেখুৱাইছোঁ সন্নিহিত কোণটো কেনেকুৱা হয়, যে ইয়াৰ লগতে হ'ব মানে, কাৰণ এইটোতো 180 ডিগ্ৰী হৈছে। গতিকে ধৰি ল'লোঁ ই এইটো জি, গতিকে এইটো কিমান ডিগ্ৰী হ'ব, 150 ডিগ্ৰী হ'ব। তাৰমানে এই কোণটো 30 ডিগ্ৰী হ'লে এইটো কোণ 150 ডিগ্ৰী হ'ব, তেতিয়া এডাল কি হ'ব, এডাল সৰলেখাৰ দৰে হ'ব, তেতিয়া 180 ডিগ্ৰী হয়, নহয় জানো? এনেকৈ ওচৰাচুৰিকৈ থাকিলে এইটো কয় সন্নিহিত কোণ। গতিকে এনেকৈও থাকিব পাৰে, পৃথককৈও থাকিব পাৰে, মুঠতে সম্পূৰক কোণৰ নিয়মটো হ'ল সেইটো। এতিয়া মই পৰৱৰ্তীটোলৈ আগবাঢ়িছোঁ। এতিয়া মই আলোচনা কৰিবলৈ লৈছোঁ বিপৰীত কোণৰ সম্পৰ্কে। বিপৰীত কোণক ইংৰাজীত কয় ভাৰ্টিকেলি অপজিট এংগুলছ। বিপৰীত কোণ কাক বোলে, এতিয়া কৈ দিছোঁ যে দুডাল সৰল ৰেখাই পৰস্পৰ উলম্বভাৱে ছেদ কৰিলে বিপৰীত কোণ উৎপন্ন হয়। এতিয়া এই দুডাল সৰল ৰেখা, এৰ পৰা বিলৈ এডাল সৰল ৰেখা, তাৰপিছত চিৰ পৰা ডিলৈ এডাল সৰল ৰেখা, এই সৰল ৰেখা দুডালে উলম্বভাৱে ছেদ কৰিছে এনেদৰে। আৰু ছেদ কৰিলে কি হৈছে, বিপৰীত কোণ উৎপন্ন হৈছে। আৰু বিপৰীত কোণ ক'ত আছে বাৰু, ইয়াতে মানে বিপৰীত কোণ মানে এইফালে কোণটোৰ লগত, আৰু এটা নিয়ম আছে যে বিপৰীত কোণবোৰ সমান হয়, তাৰমানে এই কোণটোৰ লগত এই কোণটো সমান হ'ব, এই কোণটোৰ লগত এই কোণটো সমান হ'ব, তেনেমানে একটোৰ লগত দুইটো সমান, তিনিটোৰ লগত চাৰিটো সমান। গতিকে এইটো হ'ল বিপৰীত কোণ বুলি কয়। আমি মানে তাকে বিপৰীত কোণ বুলিও বুজিব পাৰোঁ, যে ইয়াত যদি আমি চাওঁ বিপৰীত শীৰ্ষ কোণ বুলি ক'লে এংগুল এ অ' চি, এ অ' চি আৰু এংগুল বি অ' ডি, বি অ' ডি মানে চাৰিটোৱে তিনিটোৱে বিপৰীত শীৰ্ষ কোণ হ'ব। আৰু ঠিক সেইদৰে এংগুল বি অ' চি, বি অ' চি এই মানে 2 নম্বৰ কোণটো, আৰু এংগুল এ অ' ডি অৰ্থাৎ এ অ' ডি অৰ্থাৎ 1 নম্বৰ কোণটো, তেতিয়াহ'লে কি হ'ব, বিপৰীত কোণ হ'ব। আৰু বিপৰীত কোণবোৰ সদায় সমান হ'ব, সেইটো মই ইয়াতে বুজাই দিলোঁৱেই, গতিকে নিশ্চয় বিপৰীত কোণ বুজি পাইছে। এতিয়া পৰীক্ষাত প্ৰশ্ন কেনেকৈ হ'ব পাৰে, মই অকণমান পৰীক্ষাত কেনেধৰণৰ প্ৰশ্ন আহিব অকণমান আভাস এটা দিওঁ, যে আপোনালোকৰ কনচেপ্টটো ক্লিয়াৰ হ'বৰ কাৰণে মই পেয়াৰ্ছ অফ এংগুলছৰ বিষয়ে ক'লোঁ। জুৰীয়া কোণবিলাক আৰু আছে, একান্তৰ কোণ, অনুৰূপ কোণ আছে, আৰু ছেদক কি সেইটো বুজি পাব লাগিব। গতিকে দুডাল সমান্তৰাল ৰেখা কেনেকৈ ছেদকে কোণ উৎপন্ন কৰে, কোনটো কোণৰ লগত কোনটো কোণ সমান হ'ব, সেইটোও জানিব লাগিব। এতিয়া মই এইখিনিতে বুজাই দিছোঁ কথা এটা,
যে পরীক্ষার প্রশ্ন কেনেকুৱাকৈ হ'ব পাৰে। এটা ধৰি লওক পূৰক গুণৰ সম্পৰ্কত প্ৰশ্নটো কেনেকুৱা হ'ব পাৰে। ধৰি লওক এনেকুৱা এটা প্ৰশ্ন থাকিলে যে 85 এটা এংগুল কোনো এটা ত্ৰিভুজৰ মানে কোন এটা নাম দিলে এংগুল এ বি চিৰ মান হৈছে 85 ডিগ্ৰী, ইয়াৰ পূৰক গুণ ডি ই এফৰ মান কিমান, তলৰ কোণটো বুলি এনেকৈ চাৰিটা দি থাকোঁ। মানে আপোনালোকৰ কনচেপ্টটো ক্লিয়াৰ হৈ থাকিব লাগিব যে পূৰক কোণ হ'বলৈ হ'লে কি হ'ব লাগিব, 90 ডিগ্ৰী হ'ব লাগিব। যদি এটা 85 হয় এইটো 5 ডিগ্ৰী হ'ব, এটা 40 হ'লে এইটো 50 হ'ব, এটা 45 হ'লে এইটো 45 হ'ব। মূল কথাটো সেইটোৱে। তাৰ সম্পূৰক কোণৰ কথাটো তেনেকৈ সুধিলে যে কোনো এটা মানে কোন এটা নাম দি দিব এংগুল এ বি চি, এ বি চিৰ মাপ 105 ডিগ্ৰী হ'লে ইয়াৰ সম্পূৰক কোণটোৰ মান তলৰ কোণটো, এনেকৈ চাৰিটা দি থ'ব, তাৰ পৰা বাছি উলিয়াব লাগিব। এতিয়া সম্পূৰক বুলি কওঁতে 180 হ'বগৈ লাগিব, নে 180ৰ পৰা 105 ডিগ্ৰী কৰিলে কি হ'ব, 75 ডিগ্ৰী হ'ব। গতিকে এই কথাটো জানিব লাগিব, কথাটো জানিলে অসুবিধা নহয়। ঠিক আছে, বিপৰীত কোণৰ ক্ষেত্ৰত এই নিয়মটো আপোনালোকে গম পালে, সন্নিহিত কোণবিলাকৰ কথা গম পালে। এতিয়া মই নেক্সট এটা বেলেগ কথা আলোচনা কৰিব লৈছোঁ, সেইটো হৈছে যে দুডাল সৰলৰেখাক যেতিয়া এডাল ছেদকে কটাকুটি কৰে তেনে তেতিয়া কেনেধৰণৰ কোণ উৎপন্ন হয় সেই কথাটো মই ইয়াতে কৈ দিম। কাৰণ লোৱাৰ প্ৰাইমেৰী টেটৰ কাৰণে যি চিলেবাছ আছে মই চিলেবাছখন দেখাই দিছোঁ। এই চিলেবাছত কিন্তু জ্যামিতি এণ্ড মেনচুৰেশ্যন অৰ্থাৎ জ্যামিতি আৰু পৰিমিতিৰ ওপৰত কিন্তু ইয়াতে আছে টাইপছ অফ এংগুলছ, ইয়াতে দেখিছে এংগুলছৰ কথা আছে আৰু টাইপছ অফ এংগুলছ বিভিন্ন কোণৰ সম্পৰ্কে চিলেবাছৰ অন্তৰ্ভুক্ত হৈছে। গতিকে বিভিন্ন কোণৰ প্ৰকাৰবোৰ জানিব লাগিব। এতিয়া মই কি আলোচনা কৰিম যে দুডাল সৰলৰেখাক এডাল ছেদকে যেতিয়া ছেদ কৰিব তেতিয়া কেনেধৰণৰ কোণ উৎপন্ন হয় মই বুজাই দিবলৈ চেষ্টা কৰোঁ। এতিয়া মই দেখুৱাইছোঁ যে দুডাল সমান্তৰাল সৰলৰেখা এডাল যেতিয়া ছেদকে ছেদ কৰিব তেতিয়া যিখিনি কোণ উৎপন্ন হয় সেই কোণখিনি কোণখিনি একান্তৰ কোণখিনি অনুৰূপ কাৰ লগত কি সমান হ'ব আপোনালোকে সকলো মনোযোগেৰে চাব, বুজি পাব এইখিনি। এতিয়া মই সৰলৰেখা দুডাল লিখিছোঁ, ইয়াতে এ বি আৰু চি ডি, এই দুডাল হ'ল সমান্তৰাল সৰলৰেখা। কেতিয়াবা সমান্তৰাল হৈ থাকিবও পাৰে নাথাকিবও পাৰে, নাথাকিলেও কথাটো অলপ বেলেগ হ'ব আৰু থাকিলে আমাৰ সমানটো বেলেগ বেলেগ হ'ব। এতিয়া এই সমান্তৰাল সৰলৰেখা দুডালত যেতিয়াহে পি কিউৱে ছেদ কৰে, পি কিউ এইডালক কি বুলি কয়, ছেদক বুলি কয়, এইডালক ছেদ কৰিছে আৰু এই দুডাল হ'ল সমান্তৰাল সৰলৰেখা, সমান্তৰালভাৱে গৈছে। এতিয়া অনুৰূপ কোণ কোণবিলাক, ইয়াতে মই নাম দি দিছোঁ 1, 2, 3, 4, এই কোণবিলাক মানে ইয়াতে এইটো এম, এইটো এম আখৰটো দিলোঁ, এইটো এনটো দিলোঁ। যদি আমি নাম কওঁ এনেকুৱা হ'ব, এইটো এম হ'লে এইটো এন হ'ব, এন নাম ক'লে কি হ'ব, পি এম বি, পি এম এ, তেনেকৈ হ'ব নামবিলাক। গতিকে সকলোৱে জানিব এইবিলাক কথা। গতিকে মই চমুকৈ কৈছোঁ 1, 2, 3, 4, 5, 6, 7, 8 আমি কোণবিলাকৰ এটা সংখ্যা দি পেলাই নামটো দি দিছোঁ। এতিয়া অনুৰূপ কোণ কোণবিলাক হ'ব, একটোৱে পাঁচটোৱে হ'ব, মই ইয়াতে চাইডত লিখি দিছোঁ অনুৰূপ কোণ কোণবিলাক, অনুৰূপ কোণ এক আৰু পাঁচটো, তাৰমানে এই কোণটো আৰু এই কোণটো, এইটো অনুৰূপ মানে এই দৃশ্যটোৰ লগত আচলতে এই এইকণৰ লগত এইকণ তুলনা কৰিব লাগে। তুলনা কৰোঁতে আমি কি দেখিম, মানে এটা সাদৃশ্যটো কাৰ লগত কাক দেখিম, তে দেখিম যে ইয়াৰ লগত ইয়াক আমি সাদৃশ্য দেখিম, অনুৰূপ মানে অনুৰূপ কোণ, বুজি পাইছে। তাৰপিছত দুই লগত ছয়টো হ'ব, যেনেকৈ এ ছোৱাৰ লগত এ ছোৱা একে হ'ব, ঠিক সেইদৰে এ ছোৱাৰ লগত এ ছোৱা একে হ'ব, মানে দুই নম্বৰ কোণটোৰ লগত ছয় নম্বৰ কোণটো একে হ'ব, ঠিক আছে। আৰু আমি এই এইডাল লেখাৰ তলফালে চাওঁ, এইটো চাৰি নম্বৰটোৰ লগত আঠ নম্বৰটো একে হ'ব, ঠিক সেইদৰে তিনি নম্বৰৰ লগত সাতটো একে হ'ব, এইখিনি কি কোণ, অনুৰূপ কোণ, নিশ্চয় বুজি পাইছে। এতিয়া মই এইফালে লিখি ৰাখিছোঁ একান্তৰ অন্তঃকোণ, একান্তৰ অন্তঃকোণটো, একান্তৰ অন্তঃকোণটো কোনটো হ'ব, যে মানে একান্তৰ কোণ তাৰে অন্তঃকোণ আৰু বহিকোণ দুভাগ আছে, অন্তঃকোণ মানে ভিতৰৰ কোণখিনি, বহিকোণ মানে বাহিৰৰ কোণখিনিৰ কথা কৈছে। গতিকে এইটো অনুৰূপ কোণ আৰু একান্তৰ কোণটো আমি দুভাগ কৰি দেখাইছোঁ। চাৰিয়ে ছয়ে কি হ'ব, এই চাৰিৰ লগত ছয়, এই মানে চাৰি আৰু ছয়টো কি হ'ব, একান্তৰ অন্তঃকোণ হ'ব। তাৰপিছত তিনি আৰু পাঁচ, এইটোৰ লগত এইটো, এইটোৰ লগত এইটো, বুজিছেনে, এইটোৰ লগত এইটো হ'ব, তাৰপিছত এইটোৰ লগত এইটো হ'ব, এইবিলাক হ'ল একান্তৰ অন্তঃকোণ। একান্তৰ বহিকোণ কি হ'ব, এই একটোৱে সাতটোৱে হ'ব আৰু দুইটোৱে আঠটোৱে হ'ব। মই দেখুৱাই দিছোঁ একান্তৰ বহিকোণ কোনকেইটা হ'ব, একটো সাতটো আকৌ এই দুইটো, দুই বুলি কওঁতে এই চবে চলে, এই দুইটো আৰু আঠটো, এইকেইটা হ'ল একান্তৰ বহিকোণ। মই ইয়াতে যিটো চিত্ৰ আঁকি দেখুৱাইছোঁ এনেধৰণে ধৰক লিখি ল'ব, লিখি ল'লে
বুঝি পাব আর ভিডিওটা বারে বারে চাই থাকবে গম পাব আর এইখানে মানে সমান্তরাল সরেখায় মানে দুডাল সমান্তরাল সরেখাক এডাল ছেদকে ছেদ করলে কি উৎপন্ন হয় করে দিল। তারপর ক্রমিক অন্তঃকোণ বা সহ অন্তঃকোণ বলেও একটা আছে যে ছেদক বা তির্যক এডালক তির্যক বলেও কয় বা ছেদক দুডালের আন এটা নাম হচ্ছে তির্যক। ছেদক বা তির্যকর একেফালে থাকা একেফালে যদি অন্তঃকোণবিল থাকে তেতিয়াহলে এহতক কি বলে কয় ক্রমিক অন্তঃকোণ বা অকল অন্ত সহ অন্তঃকোণ বলেও কয়। সেই দুটা মই ইয়াতে লিখা নাই, মই বুঝাই দিছো যে একেফালে থকা অন্তঃকোণ কোনকিটা বাৰু চাৰিয়ে ছয়টোৱে হ'ব, চাৰি ছয় আৰু তিনিয়ে পাঁচে, তিনিয়ে পাঁচে আৰু চাৰিয়ে ছয়, এইটো হ'ল কি যে ছেদক বা তির্যকৰ একেফালে থকা অন্তঃকোণবিলাককে ক্ৰমিক অন্তঃকোণ বা সহ অন্তঃকোণ বুলি কয়। গতিকে এইখিনি এই আমি যিখিনি একান্ত কোণ পালোঁ সেইখিনি সহ অন্তঃকোণ বা ক্ৰমিক অন্তঃকোণ হ'ব। নিশ্চয় কনচেপশ্যনটো ক্লিয়াৰ হৈছে। ইয়াৰ পাছত আমি আৰু কিছু কথা আলোচনা কৰিবলগীয়া আছে জ্যামিতি আৰু পৰিমিতিৰ সম্পৰ্কত, ত্ৰিভুজৰ বিভিন্ন আকাৰবিলাকৰ কথা আছে, ত্ৰিভুজৰ প্ৰকাৰ, ত্ৰিভুজ আৰু চতুৰ্ভুজৰ কথাখিনি আছে। আমি পৰৱৰ্তী ভিডিঅ'ত ত্ৰিভুজ আৰু চতুৰ্ভুজৰ বিভিন্ন প্ৰকাৰবিলাক আলোচনা কৰিম। আমাৰ চিলেবাছতো দিছে এইখিনি কথা। গতিকে টাইপছ অফ ট্ৰায়েংগলছ, টাইপছ অফ কোৱাড্ৰিলেটাৰেলছ অৰ্থাৎ ত্ৰিভুজৰ বিভিন্ন প্ৰকাৰবোৰ, চতুৰ্ভুজৰ বিভিন্ন প্ৰকাৰবোৰ এইখিনিও আছে। গতিকে মই পৰৱৰ্তী ভিডিঅ'ত আলোচনা কৰিম। আজিলৈ ভিডিঅ'টো ইমানটা সামৰণি মাৰো নহয় জানো, কেনেকুৱা লাগে নিশ্চয় কমেণ্ট কৰি জনাব আৰু চেনেলটো যদিহে ছাবস্ক্ৰাইব কৰা নাই জৰুৰ ছাবস্ক্ৰাইব কৰিব। আপোনালোকৰ কাৰণে মই দৰকাৰী দৰকাৰী ভিডিঅ' দি আছোঁ, অকল টেট পৰীক্ষা বুলিয়েই নহয় প্ৰতিযোগিতামূলক বিভিন্ন পৰীক্ষাত সহায়ক হ'ব এইখিনি কথা আপোনালোকে গুৰুত্ব দি চাব। যিসকলে গণিত অলপ টান পায় নিশ্চয় এইখিনি ভাল ধৰণে চালে সহজে বুজি পাব। এবাৰ যদি বুজাত কিবা অসুবিধা হয় বাৰে বাৰে ভিডিঅ'টো প্লে' কৰিব আৰু নিশ্চয় লাইক এটা কৰিব। আজিলৈ ইমান এটা সামৰণি মাৰিছোঁ, আকৌ এটা নতুন ভিডিঅ'ত লগ পাম, সোনকালেই লগ পাম। আপোনালোকে চাই থাকিব, ইউটিউবত ছাৰ্চ কৰিব কুমাৰ বসন্ত আসাম আৰু কেনেকৈ গোটেই ভিডিঅ'খিনি পাই মই প্ৰথমেই কৈ ল'লোঁ নহয় জানো। আজিলৈ আহোঁ, থেংক ইউ ফৰ ৱাচিং, জয় অসম।